আজি হৈছে 23 মাৰ্চ আৰু আজি ৰাতিপুৱা কেইবাটাও ধাৰাবাহিক খবৰ মুকলি হৈ আহিছে। হঠাৎ অসম এতিয়া সম্পূৰ্ণ তুলপাৰ লাগি গৈছে হিমন্ত বিশ্ব শৰ্মাৰ এনে ঘোষণাই। হঠাৎ অসম এতিয়া হিলি গৈছে। এই মুহূৰ্তৰ ইটোৰ পিছত সিটো ধাৰাবাহিক ঘোষণা, প্ৰতিটো ঘোষণা যাম। প্ৰথমটো ঘোষণা চাইছোঁ মুখ্যমন্ত্ৰীৰ, প্ৰথমটো ভাল খবৰ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, সকলোকে দিব 1000 টকাকৈ গাই পতি, মহিলাই পাব ধন, আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাই গাই প্ৰতি 1000 টকাকৈ দিয়াৰ সিদ্ধান্ত কেবিনেটত অনুমোদন, প্ৰথমটো ঘোষণা। এই মূলত কেবিনেটত ডাঙৰ ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, প্ৰথমটো সিদ্ধান্ত আত্মসহায়ক গোটৰ মহিলাৰ বাবে ভাল খবৰ দিছে। লগতে বাজেটত ঘোষণাত অনুমোদন জনালে ৰাজ্যিক কেবিনেটে, আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাই লাভ কৰিব 1000 টকা, নিজাববীয়াকৈ ব্যৱসায় কৰিবৰ বাবে প্ৰথম প্ৰজেক্টক বনাবলৈ 1000 টকা দিব, পৰৱৰ্তী সময়ত ইয়াক বৃদ্ধি কৰিব বুলি কৈছে। কিন্তু বৰ্তমান সময়ত 1000 দিয়ে থাকিব। আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাৰ বাবে এই ধামাকা খবৰ। প্ৰজেক্ট অনুমোদন হোৱাৰ পাছত ব্যৱসায় কৰিব পাৰিব বাবেও চৰকাৰে সাহাৰ্য লাভ কৰিব মহিলাই, আৰু মুখ্যমন্ত্ৰীৰ নেতৃত্বত হোৱা কেবিনেটত এই কথা জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বই। 1000 কোটি টকা অনুমোদন জনাইছে ৰাজ্যিক কেবিনেটে। আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে এই বৃহৎ ডাঙৰ ভাল খবৰ লৈছে অসম চৰকাৰৰ বাজেটত। পাছৰটো ঘোষণা, অংগনবাড়ী কৰ্মীৰ পৰা আৰম্ভ কৰি সহায়িকাৰ পৰা আৰম্ভ কৰি এইসকল লোকক লাভ কৰিব এককালীন সাহায্য। কোনে কিমান লাখ টকা পাব? হিমন্ত বিশ্ব শৰ্মা হঠাৎ আন এটা বৃহৎ ডাঙৰ ঘোষণা। হঠাৎ মুখ্যমন্ত্ৰীয়ে লৈছে এক বৃহৎ ডাঙৰ সিদ্ধান্ত। অংগনবাদী কৰ্মী সহায়িকাৰ পৰা আৰম্ভ কৰি সাহায্য প্ৰদান কৰিব মুখ্যমন্ত্ৰীয়ে। এই মতে সকলোকে এককালীন সাহায্য প্ৰদান কৰিব। কিন্তু প্ৰশ্ন উত্থাপিত হৈছে কোনে কিমান লাখকৈ টকা লাভ কৰিব? চৰকাৰ অসম চৰকাৰ মহিলা আৰু শিশু বিকাশৰ দ্বাৰা বিভাগৰ দ্বাৰা কলাক্ষেত্ৰত বিশেষ অনুষ্ঠান আয়োজিত কৰা হৈছিল। অংগনবাদী কৰ্মীৰ পৰা আৰম্ভ কৰি সহায়িকাৰ অৱসৰকালীন সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে। আৰু গুৱাহাটীৰ উপস্থিত শংকৰদেৱ কলাক্ষেত্ৰত মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত আয়োজিত অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উপস্থিত থাকি এই অনুষ্ঠানত জীৱনে মুঠ 793 গৰাকী অংগনবাদী কৰ্মী আৰু সহায়িকা অৱসৰকালীন সাহায্য প্ৰদান ঘোষণা কৰিছে। লগতে লাখ লাখ টকা মুকলি কৰি দিব মুখ্যমন্ত্ৰীয়ে। মহিলা আৰু শিশু বিকাশ বিভাগৰ মন্ত্ৰী অজন্তা নেওগে কৈছে এনেকুৱা আঁচনি সমগ্ৰ ৰাষ্ট্ৰৰ ভিতৰত প্ৰথম। লগতে কয় যে মুখ্যমন্ত্ৰী শৰ্মাৰ সবল নেতৃত্বত এই আঁচনি গ্ৰহণ কৰা সম্ভৱ হৈছে। লগতে পূৰ্বে কোনো ধৰণৰ সাহাৰ্য প্ৰদানৰ ব্যৱস্থা নাছিল, কিন্তু অসম চৰকাৰে হিমন্ত বিশ্ব শৰ্মাই কৈছে 60 বছৰত অৱসৰ লোৱা সকলো কৰ্মীক 4 লাখকৈ টকা দিব, লগতে এইটো এক্সট্ৰা অতিৰিক্ত 4 লাখকৈ টকা দিব, লগতে ক্ষুদ্ৰ কেন্দ্ৰিক কৰ্মীক 3 লাখ টকা আৰু সহায়িকাক 2 লাখকৈ টকা এককালীন সাহাৰ্য প্ৰদান কৰিব অসম চৰকাৰে। পাছৰ খবৰ, হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে। আপোনাৰ আধাৰ কাৰ্ড এখন নিশ্চয় আছে। কাৰ আধাৰ কাৰ্ড? সকলোৰে আধাৰ কাৰ্ড আছে, আপোনাৰ আছে, মোৰো আছে, বা সকলোৰে আধাৰ কাৰ্ড আছে। কিন্তু এক জৰুৰী খবৰ দিছে আধাৰ কাৰ্ডক লৈ। আধাৰ কাৰ্ডখন আপোনাৰ 3 বছৰ, 4 বছৰ, 5 বছৰ, 10 বছৰ পুৰণি হ'ল নেকি? আধাৰ কাৰ্ড শুধৰণি কৰাৰ বৃহৎ ডাঙৰ ঘোষণা 15 মাৰ্চৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু ইতিমধ্যে অহা 14 জুনলৈ দিয়া হ'ব এই সুবিধা। আৰু প্ৰতিগৰাকী আধাৰ কাৰ্ড হিতাধিকাৰী শীঘ্ৰে শুধৰণি কৰিব লাগিব, নহ'লে আপুনি বিপদত পৰিব। এইবাৰ আধাৰ কাৰ্ডক লৈ ডাঙৰ খবৰ আহিছে, আপডেট আহিছে। বিনামূলীয়াকৈ আপডেট কৰিব পাৰিব, 3 মাহলৈ বিনামূলীয়াকৈ আপডেট কৰিব পাৰিব এই সুবিধা। অসম চৰকাৰে লৈছে এই বৃহৎ ডাঙৰ সুবিধা। নাম, ঠিকনা, উপাধি ভুলকৈ থাকিলে শুধৰণি কৰি লওক, আৰু অনলাইনৰ ঘৰতে বহি আপুনি এই কাম শুধৰণি কৰিব পাৰিব। 10 বছৰ পুৰণি আধাৰ কাৰ্ড হিতাধিকাৰীও কৰিব পাৰিব এই আপডেট। পাছৰ খবৰ, এই মুহূৰ্তত এক ধামাকা খবৰ, চৰকাৰী কৰ্মচাৰীসকলক বৃহৎ ডাঙৰ দৰমহা বৃদ্ধিৰ খবৰ আহিছে। বৃহৎ পৰিমাণৰ দৰমহা দিব, লগতে কিমান হাৰত বৃদ্ধিব, লগতে এক নতুন ষ্টাইলত বৃদ্ধি হ'ব। আগৰ নিয়মত দৰমহা বৃদ্ধি নহয়, চৰকাৰে নতুন সূত্ৰৰ ওপৰত কাম কৰি আছে। এতিয়া দৰমহা কিহৰ ওপৰত বৃদ্ধি হ'ব, কেনেকৈ হ'ব? চৰকাৰী কৰ্মচাৰীৰ দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত এই মুহূৰ্তত ব্ৰেক ব্ৰেকিং আহি পৰিছে। এতিয়ালৈকে চৰকাৰে কিছু ব্যৱধান এটা নতুন দৰমহা আয়োগৰ কাৰ্যকৰী কৰিছিল, যাৰ পৰামৰ্শৰ ওপৰত আধাৰিত কৰি দৰমহা বৃদ্ধিৰ কথা কৰা হৈছিল। কিন্তু চৰকাৰে ইতিমধ্যে এক বৃহৎ ডাঙৰ আয়োগৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে। দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত দ্বিতীয় সূত্ৰ অনাৰ প্ৰক্ৰিয়া আছে। এতিয়ালৈকে ইতিমধ্যে কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধিৰ উপৰিও প্ৰতি 6 মাহত দিয়ে বৃদ্ধিৰ সুবিধা লাভ কৰি আহিছিল। কিন্তু এই মুহূৰ্তত সৰ্ববৃহৎ ডাঙৰ বৃদ্ধিৰ কথা ঘোষণা কৰিছে বিত্ত মন্ত্ৰালয়ে। দৰমহা বৃদ্ধিৰ এক নতুন সূত্ৰ বিবেচনা কৰি আছে। আৰু ইতিমধ্যে আমাৰ খবৰ আহি পৰা অনুসৰি এই নতুন সূত্ৰৰ অধীনত চৰকাৰী কৰ্মচাৰী ৰাজ্যিক কৰ্মচাৰীসকলৰ দিয়ে এবাৰ নহয় ডাইৰেক্ট 50% বৃদ্ধি হোৱাৰ সিদ্ধান্ত হাতত লৈছে। আৰু ইতিমধ্যে 50% বৃদ্ধি হোৱাৰ লগে লগে স্বয়ংক্ৰিয়ভাৱে বৃদ্ধি হৈ পৰিব সকলো দৰমহা আয়োগ দৰমহা দিয়ে। ইয়াক লৈ স্বয়ংক্ৰিয় দৰমহা সংশোধন হিচাপে নামাকৰণ কৰিব বুলি এক বৃহৎ ডাঙৰ খবৰ আহি পৰিছে, এটা বহুতেই ডাঙৰ খবৰ চৰকাৰী চাকৰিয়ালসকলৰ বাবে। পাছৰ খবৰ, এটা মন্তব্য পুনৰ এতিয়া অসম তুলপাৰ লাগি গৈছে। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বাঘ নেকি?
হিমন্ত বিশ্ব শর্মায় হিন্দুর বাঘ কলে বাগেশ্বর বাবা আচার্য ধীরেন্দ্র কৃষ্ণ শাস্ত্রীয় হিন্দু রাষ্ট্রক লই কলে এই বৃহৎ ডাঙর ঘোষণা ভারতক ইতিয়া হিন্দু রাষ্ট্র ঘোষণা করবলে বাকি অলরেডি হয়ে গেছে বলে কেছে ব্রেক ব্রেকিং কিন্তু মধ্যপ্রদেশের বাগেশ্বর বাবা খ্যাত পণ্ডিত ধীরেন্দ্র কৃষ্ণ শাস্ত্রী আর এটি শক্তিপীঠ কামাখ্যাত উপস্থিত হয়ে মা কামাখ্যার আশীষ লয় আর বাগেশ্বর বাবা কাষত পাই উৎফুল্লিত হয়ে পড়ে ভক্ত সকল বাগেশ্বর বাবা কি জয় ধবনের উত্তাল ইতিমধ্যে আদরণি আগবায় মুখ্যমন্ত্রী সাক্ষাৎ করার সন্দর্ভত কয় আলোচনা কি করিম মই মঙ্গল মঙ্গল আশীষ আশীর্বাদ দিল বলে কেছে কিন্তু সাধুয়ে কি আলোচনা করব আমি তো ইতিমধ্যে রাজনেতা নহে সকলের মঙ্গল হওয়া প্রদেশের উত্থান আর আশীর্বাদ দিল তেখেত বাগেশ্বর বালাজীর চরণত সমগ্র অসমৰ উন্নতি কৰিবলৈ আজি আগবহালে তেখেত অতি শীঘ্রে বাগেশ্বর ধাম আহিব বলে কৈছে আর ইতিমধ্যে অতি ভয়ঙ্কর যদি মন্তব্য এটা তুরপার লাগিছে ভারত তুরপার লাগিছে কিন্তু ইয়াত কৈছে এফালে হিন্দু রাষ্ট্র সন্দেহ ধীরেন্দ্র কৃষ্ণ শাস্ত্রীয়ে কয় ভারত হিন্দু রাষ্ট্র হয়ে আছে হিন্দু রাষ্ট্র হয় ঘোষণাহে বাকি আছে বলে কৈছে অলরেডি ভারত হিন্দু রাষ্ট্র হিসাবে হল বলে কৈছে কিন্তু অফিসিয়াল যদি ঘোষণা সেই ঘোষণাহে বাকি আছে আপনাদের যিদিন বিচার সেইদিনে হিন্দু রাষ্ট্র ইতিমধ্যে হয়ে যাব বলে কৈছে এই মুহূর্তে ব্রিক ব্রেকিং এই মুহূর্তে সর্বাতক ডাঙর খবর আছে আমার হাতত পাছর খবর এটা যে উৎকোচ লো হাত দাঙিবলগা হয়েছে ইজনের পিছত সিজন যে লাজ যা নাই কারো একদিনে কেবা ঠাইত ইতিমধ্যে এনেক হাত দাঙিবলগা হল এই সকল সরকারি সরকারি কর্মচারিয়ে কেন দুর্নীতি নিবারক শাখার আজিও জালত পড়ি দুজন সরকারি কর্মচারী ইয়ার এগারী লাটমণ্ডল আর আন এগারী মুখ্য অভিযন্তা বিশ্বনাথ রাজচক্র কার্যালয় দুর্নীতি নিবারক শাখার অভিযান চলে বাগমরা মৌজার ছয় নম্বর লাটর দায়িত্ব মণ্ডল ইতিমধ্যে নগন বসুয়াক 3,000 টাকা লওয়ার সময় হাতেলতে করায়ত্ত করে আর মণ্ডলের লগত আন এগারী দালালকো করায়ত্ত করে করা হয় তেওঁৰ নাম রাজেশ তাবী আর এই মুহূর্তে ব্রিক ব্রেকিং আর ইয়ারে দুর্নীতি নিবারক শাখে উৎকোচ লো থাকতে হাতালতে ধরলে গুয়াহী পৌর নিগমর মুখ্য অভিযন্তা ইন্দ্রজিৎ বরাক এটি নিরাপত্তা জমা ধন মুক্তি করার এগারী ব্যক্তির টাকা লৈছিল বিচারিছিল বরাই ওয়াশর খবর এই মুহূর্তে ব্রিক ব্রেকিং আছে ধামাকা খবর করোনাক লো ডর জরুরি খবর আক ঘুরি আছে সেই দিন দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী ইতিমধ্যে জরুরি বৈঠক ঘোষণা করেছে মুখ্যমন্ত্রীর সত্যি ঘোষণা করেছে এই মুহূর্তে এটার সম্পূর্ণরূপে ফিক্স হয়ে গেল মাস্ক পিঁধা এটার আপনি ঘরের বাইর ওলাই যদি মাস্ক নিপিন্ধে তেন বিপদ নিশ্চিত 3 বছর পূর্বে আজি দিনটিতে কোভিডর দেশজুড়ি জনতা কার্ফিউ দিয়া হয়েছিল সমগ্র ভারতত আর তারপর দেশের মেগাস্টারের সাধারণ জনতাল সকলে বজাইছিল থালি মুখত ইতিমধ্যে স্লোগান গো করোনা গো আর ইতিমধ্যে কাকতালীলভাবে আজি দিনটিতে কোভিডক লই আকো এবার দেশত আতঙ্ক বিয়পিছে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে জরুরীকালীনভাবে হাই ভোল্টেজ মিটিং বহিছে আজি তারিখত লগতে ইতিমধ্যে দেশত নতুনকে কোভিডত আজি তারিখত আজি দিনটিত 1,134 জন লোক আক্রান্ত হওয়ার ফলত অধিক ভয়ঙ্কর হয়ে পরিবেশের সৃষ্টি হয়ে পড়ছে কারণ ইতিমধ্যে আজি দিনটিতে জনতা কার্ফিউ দিয়েছিল দেশত প্রথমত জনতা কার্ফিউ দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ঘোষণা করেছে জরুরীকালীনভাবে কিন্তু কাকতে ইতিমধ্যে আজি সেই দিনটিতে পুনের ইতিমধ্যে এনে একটা ঘটনা ঘটিছে আর সমগ্র ভারতের এটা পুনের দিনট বৃহৎ পরিমাণের হারত ইতিমধ্যে